বহাগক আদৰিবলৈ এতিয়া ব্যস্ততা ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। বসন্তৰ আগমনৰ বতৰা দিছে প্ৰকৃতিয়ে, আৰু পৰিৱৰ্তনমুখী প্ৰকৃতিৰ এনে বিনন্দীয়া ৰূপৰ মাজতেই সাজু হৈছে আইতাগৰাকীও। মাজুলীৰ 70 বছৰীয়া আইতায়ো বহাগক আদৰিবলৈ তাঁতৰ শালত ব্যস্ত হৈ পৰিছে। ব্যস্ত হৈ পৰিছে ৰাজ্যৰ শিপিনীসকল। গামোচা মেখেলা চাদৰ বোৱাৰ লগতে খুটা কাটি গাঁৱৰ শিপিনীসকলে এতিয়া তাঁতশালৰ ব্যস্ততাৰ মাজতেই এবাৰলৈ হলেও শুনিছে ঢোলৰ মাত, কাৰণ চুবুৰীৰ সিটোপাৰেই গাঁৱৰ ডেকাহঁতে ঢোলত চাপৰ মাৰিছে। নগৰবেৰাৰ কালুবাৰী গাঁৱৰ শিপিনীসকলো সমানেই ব্যস্ত। ইপিনে বিহুৱা ডেকাৰ কান্ধত ঢোলটি তুলি দিবলৈ ব্যস্ততাৰ অন্ত নাই হাজোৰ এইসকল শিল্পীৰ। দিনে নিশাই ব্যস্ত হৈ আছে ঢোল সজোৱাত। 400-500 টকাৰ পৰা 4,000-5,000 টকা পৰ্যন্ত দৰত বিক্ৰী হ'ব একো একোটা বিহু ঢোল। ঠায়ে ঠায়ে আকৌ বিহু কৰ্মশালা, কণ কণ চেমনীয়াহঁতৰ পৰা ডাঙৰজনলৈকে। কৰ্মশালাত প্ৰশিক্ষকৰ ঢোলৰ চাপৰত কঁকাল ঘূৰাই এপাক নাচিছে। সমানেই তৎপৰ হৈ পৰিছে অভিভাৱক কিংবা শিক্ষাৰ্থীসকলো। মুঠতে ব্যস্ততা অনেক এতিয়া বিহুটিক লৈ। কৰ্মশালাৰ এনে উৎসৱমুখৰ পৰিৱেশৰ মাজতেই আকৌ লখিমপুৰ জিলাৰ বিহপুৰীয়া ঢোলৰ প্ৰতিষ্ঠানত দেখা গৈছে অধিক দামত ঢোল ক্ৰয় কৰিছে একাংশ গ্ৰাহকে। ঢোলৰ চাহিদা এতিয়াও কমা নাই বিহপুৰীয়াত। মুঠতে এনেকৈয়ে সাজু হৈছে হেঁপাহৰ বিহুটিক আদৰিবলৈ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিভিন্নজন। কাৰোবাৰ যদি উলাহে নধৰাহিয়া, কাৰোবাৰ আকৌ ঢোলৰ মাত শুনিয়ে বিহু তুলিলৈ ওলাই যাওঁ যেন লগা অৱস্থা। ক'ৰবাত আকৌ শিপিনীৰ ব্যস্ততাই এক বিহুৰ পৰিৱেশ আনি দিছে একো একোখন গাঁৱত। ব্যুৰো ৰিপৰ্ট, DY 365।